আছে। পরম্পরা বর্তাই রাখি উদযাপন করিলে ডিগবৈত ভোগালী বিহু। এখন ভিতরুয়া গাঁৱৰ লৰা ডেকা বুড়া গাভৰু বুয়ারী মিলি পরম্পরা রক্ষা করে পালন করিলে ভোগালী বিহু। ডিগবৈ চহৰৰ পার্শ্ববর্তী তিনি নং বৰবিল বাকী ৰাইজ আৰু যুব শক্তিৰ উদ্যোগত ভোগালীৰ এসাজ উলহ মালহৈলে পালন করিলে হেপাহৰ বিহুটি। একেলগে এসাজ খোৱাৰ লগতে বিভিন্ন খেল ধেমালিৰে আনন্দ উল্লাসত জীপাল হৈ পৰিল তিনি নং বৰবিল। বুড়া মেথাৰ পৰা আৰম্ভ কৰি ডেকা গাভৰু সকলোৱে বিহু নামৰ তালত নাচিলে এপাক। পূৰ্বে প্ৰস্তুত কৰি থোৱা মেজি ভেলাঘৰ বিক্ৰী কৰাক লৈও সুপ্ৰকাশ। ই পৰম্পৰা নীতি বহিভূত এনে কাৰ্যই পৰম্পৰাক আঘাত দিয়ে। বিহুক বিকৃত নকৰিবলৈ আহ্বান উদ্যোক্তা সমিতি। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। যিহেতু এই পৰম্পৰাটো আমাৰ হেৰাই গৈছিল, আমি সকলোৱে একলগ হৈ পিনে লগে ভাগে একেটা মেজিৰ তলতে আমি ইয়াত ৰাজহুৱাভাৱে আজি আমি আয়োজন কৰিবলৈ আমি লৈছোঁ। ইয়াতে আমাৰ মহিলাসকলৰ বাবে বিভিন্ন ধৰণৰ আমি খেলো ৰাখিছোঁ, আৰু যেনেকৈ ধৰক হাঁহ ধৰা, ৰছী টনা, অসমিতা দৌৰ, মিউজিকেল চেয়াৰ, টেকেলি ভঙা। পুৱাৰ ভাগত মেজি জুই জ্বলাওঁতে আমি আমাৰ পিঠা পনা প্ৰতিযোগিতা, ৰহী সাজৰ প্ৰতিযোগিতা, এনেকুৱাবিলাক আমাৰ কাৰ্যসূচী ৰখা হৈছিল। আজি আমাৰ এতিয়া অন্তিমখিনি সময়, এতিয়া আমাৰ হাঁহ ধৰাৰ লগতে মিউজিকেল চেয়াৰ আৰু ৰচিতনা প্ৰতিযোগিতাটো আমাৰ বাকী ৰৈ গৈছে। আৰু লগতে বাহী পূজাৰ আমাৰ আয়োজন কৰা হয়। আমি ৰাজহুৱাভাৱে সকলোৱে একলগ হৈ প্ৰত্যেকৰ ঘৰৰ পৰাই আমাৰ যোনে যি পাৰে যেনেকৈ পাৰে সহায় সহযোগিতা দান বৰঙণি, কোনোবাই হাঁহ দিয়ে, কোনোবাই চাউল দিয়ে, ধৰক কোনোবাই বোলে আলু দিলে, তেনেকুৱা ধৰণে আমি এনেকৈ আমি বিগত দিনৰ পৰা আমি চলাই আহিছোঁ আমাৰ তিনি নং বৰবিল গাঁৱত। আৰু আগলৈ আমি ইয়াতকৈ অকণমান ভালকৈ কৰিম বুলি আমি প্ৰস্তুতি আছে, আমাৰ আশা আছে, আমাৰ ৰাইজৰ আৰু বহলভাৱে আমি কৰিবলৈ চেষ্টা কৰিম। ইয়াকে ক'লোঁ।